বিং এ ষ্টুডেণ্ট ইন আসামিজ চেনেলটোলৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টোত আমি কথা পাতিম ষ্টেনোগ্ৰাফী সম্পৰ্কত। ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জানিব পাৰিব ষ্টেনোগ্ৰাফী কি, ষ্টেনোগ্ৰাফাৰ হ'বলৈ হ'লে কেনেধৰণৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব, ষ্টেট গভৰ্ণমেণ্ট বা চেণ্ট্ৰেল গভৰ্ণমেণ্টত ষ্টেনোগ্ৰাফাৰৰ বাবে কেনেকুৱা ধৰণৰ অপৰচুনিটিজবিলাক আহে, লগতে প্ৰাইভেট ছেক্টৰৰ ইয়াৰ স্কোপ আছেনে, ষ্টেনোগ্ৰাফী ক'ৰ পৰা পঢ়িব, ক'ৰ পৰা পঢ়িলে ভাল হ'ব, কম পইচাত পঢ়িব পাৰিব আৰু লগতে ভাল চাৰ্টিফিকেট এখন পাব, এই আটাইবিলাক কথা আমি এই ভিডিঅ'টোত পাতিম। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব। প্ৰথমতে আমি জানি লওঁ হওক ষ্টেনোগ্ৰাফী কি। ষ্টেনোগ্ৰাফী হৈছে এটা ভাষাৰ চিম্বলিক ৰিপ্ৰেজেণ্টেশ্যন। কেনেকুৱা ধৰণৰ, যে মই এতিয়া কথা কৈ আছোঁ, অসমীয়া ভাষাত কথা কৈ আছোঁ, কিন্তু মই যিটো স্পীডত বা যিটো গতিত কথা কৈ আছোঁ এইটো গতিত আপোনালোকে লিখিব নোৱাৰিব, অৰ্থাৎ লং হেণ্ডত লিখিব নোৱাৰিব, অসমীয়া ভাষা ব্যৱহাৰ কৰি আপুনি লিখিব নোৱাৰিব। কিন্তু আপুনি যদি অসমীয়া শ্বৰ্ট হেণ্ড জানে, অৰ্থাৎ অসমীয়া ষ্টেনোগ্ৰাফী জানে, তেতিয়াহ'লে মই যে এই স্পীডত কৈ আছোঁ, এই গতিত কৈ আছোঁ, সেইখিনি আপুনি ৰেকৰ্ড কৰি যাব পাৰিব, অৰ্থাৎ লিখি যাব পাৰিব। কেনেকুৱা ধৰণৰ, আপোনালোকৰ মোবাইলত এটা ফিচাৰ্ছ আছে যে আপোনালোকে যেতিয়া টাইপ কৰিবলৈ ইচ্ছা নাযায় বা বেছি সোনকালে আপোনালোকে কৰিব বিচাৰে, তেতিয়াহ'লে কি কৰে, ভইচটো ৰেকৰ্ড কৰি লয়, মোবাইলত ভইচটো ৰেকৰ্ড কৰি লয়। ষ্টেনোগ্ৰাফাৰজনৰ ঠিক ৰেকৰ্ডাৰ, খালি ষ্টেনোগ্ৰাফাৰজনে হাতেৰে লিখি যাব নিজৰ ষ্টেনোগ্ৰাফী লেংগুৱেজটো ব্যৱহাৰ কৰি পেলাই, গতিকে একধৰণে ৰেকৰ্ড কৰি যাব কথাখিনি। আৰু ষ্টেনোগ্ৰাফাৰ বা ষ্টেনোগ্ৰাফীয়ে কি সহায় কৰে বা শ্বৰ্ট হেণ্ডে কেনেকৈ সহায় কৰে, শ্বৰ্ট হেণ্ডে সময় গুচোৱাত সহায় কৰে। বহুত কনফিডেঞ্চিয়েল বস্তু হওক বা আপোনাৰ অফিচাৰজনৰ হাতত বেছি সময় নাথাকে কিন্তু কাম বহুত থাকে, গতিকে তাত ষ্টেনোগ্ৰাফাৰজনে কেনেকুৱা ভূমিকা পালন কৰে, সময় গুচোৱাৰ ভূমিকা পালন কৰে। নিশ্চয় বুজিব পাৰিছে ষ্টেনোগ্ৰাফী কি। এতিয়া ষ্টেনোগ্ৰাফাৰ হ'বলৈ হ'লে কেনেধৰণৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব, ষ্টেনোগ্ৰাফাৰ হ'বলৈ হ'লে এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব মিনিমাম হায়াৰ ছেকেণ্ডাৰী, মানে হায়াৰ ছেকেণ্ডাৰী লাগিব, লগতে ষ্টেনোগ্ৰাফাৰ চাৰ্টিফিকেটখন বিচাৰিব আপোনাৰ, তেতিয়া আপুনি গ্ৰেড থ্ৰী ষ্টেনোগ্ৰাফাৰৰ কাৰণে এলিজিবল হ'ব। কিন্তু প্ৰতিটো ডিপাৰ্টমেণ্টৰ কাৰণে নহয়, কিছুমান ডিপাৰ্টমেণ্টত গ্ৰেড থ্ৰী ষ্টেনোগ্ৰাফাৰৰ কাৰণেও গ্ৰেজুৱেশ্যন বিচৰা হয়। যেনে ৰিচেণ্টলি আসাম ফৰেষ্টে বিচাৰিছে গ্ৰেজুৱেশ্যন, ঠিক একেদৰে ছেক্ৰেটৰিয়েটে গ্ৰেজুৱেশ্যন বিচাৰে বা আসাম পুলিচেও গ্ৰেজুৱেশ্যন বিচাৰে গ্ৰেড থ্ৰী ষ্টেনোগ্ৰাফাৰৰ বাবে। কিন্তু হাইকৰ্টত গ্ৰেড থ্ৰী ষ্টেনোগ্ৰাফাৰৰ বাবে সাধাৰণতে হায়াৰ ছেকেণ্ডেৰী আৰু ষ্টেনোগ্ৰাফী চাৰ্টিফিকেট বিচাৰে। এতিয়া গ্ৰেড টু ষ্টেনোগ্ৰাফাৰৰ কাৰণে আপোনালোকক গ্ৰেজুৱেশ্যন লাগিব আৰু ষ্টেনোগ্ৰাফী চাৰ্টিফিকেটখন লাগিব, আৰু ঠিক একেদৰে গ্ৰেড ওৱান ষ্টেনোগ্ৰাফাৰৰ কাৰণে আপোনালোকক লাগিব ষ্টেনোগ্ৰাফী চাৰ্টিফিকেটখন আৰু গ্ৰেজুৱেশ্যন। গতিকে আপোনালোকে গম পালে, গ্ৰেজুৱেশ্যন হ'লে আপোনালোকে গ্ৰেড টু, গ্ৰেড ওৱান, গ্ৰেড থ্ৰী সকলোৰ কাৰণে এলিজিবল হ'ব, আৰু হায়াৰ ছেকেণ্ডাৰী হ'লে আপোনালোকে কেৱল গ্ৰেড থ্ৰী ষ্টেনোগ্ৰাফাৰত আৰু আটাইকেইটা ডিপাৰ্টমেণ্টত কিন্তু নোৱাৰিব। কিন্তু গুৱাহাটী হাইকৰ্টে সাধাৰণতে গ্ৰেড থ্ৰীৰ কাৰণে হায়াৰ ছেকেণ্ডাৰী বিচাৰে। এতিয়া গ্ৰেড থ্ৰীৰ কাৰণে 80 ৱৰ্ড পাৰ মিনিট, অৰ্থাৎ পাৰ মিনিটত, এক মিনিটত আপুনি 80টা ৱৰ্ড লিখিব পাৰিব লাগিব শ্বৰ্ট হেণ্ডত, আৰু গ্ৰেড টুৰ কাৰণে আপোনালোকে 100টা শব্দ লিখিব পাৰিব লাগিব এক মিনিটত, আৰু ঠিক একেদৰে গ্ৰেড ওৱানত আপোনালোকে 120টা ৱৰ্ড লিখিব পাৰিব লাগিব এক মিনিটত শ্বৰ্ট হেণ্ডত। কিন্তু ৰিচেণ্টলি দেখা গৈছে ছেক্ৰেটৰিয়েটত গ্ৰেড টুৰ কাৰণে 120 ৱৰ্ড পাৰ মিনিট বিচাৰিছে, গতিকে সেইটো কেতিয়াবা চেঞ্জো হ'ব পাৰে, কিন্তু সাধাৰণতে এনেকৈ বিচৰা হয়। এতিয়া আমি এডুকেশ্যনেল কোৱালিফিকেশ্যন জানিলোঁ, এতিয়া আমি জানিম চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু ষ্টেট গভৰ্ণমেণ্টত কেনেকুৱা ধৰণৰ অপৰচুনিটিজবিলাক আহে, কোন কোন ডিপাৰ্টমেণ্টে এই অপৰচুনিটিজবিলাক আমাৰ কাৰণে আগবঢ়াই দিয়ে। প্ৰথমতে আমি ষ্টেট গভৰ্ণমেণ্টৰ কথা পাতি লৈছোঁ। ষ্টেট গভৰ্ণমেণ্টত গুৱাহাটী হাইকৰ্টৰ পৰা গ্ৰেড থ্ৰী ষ্টেনোগ্ৰাফাৰ, গ্ৰেড টু ষ্টেনোগ্ৰাফাৰ আৰু গ্ৰেড ওৱান ষ্টেনোগ্ৰাফাৰৰ কাৰণে ভেকেঞ্চি ওলাই থাকে, ৰিক্ৰুইটমেণ্ট আহিয়ে থাকে। আৰু তাত কি হয়, বহুত কম সময়ৰ ভিতৰত আপোনালোকৰ ৰিজাল্ট দিয়ে, এপইণ্টমেণ্ট আপোনালোকে পাই যায়। প্ৰায় 3 মাহৰ ভিতৰত প্ৰতিটো তিনিটা ষ্টেজত পৰীক্ষা হয়, 3টা ষ্টেজ সম্পূৰ্ণ হয়, আপোনালোকক ফাইনেল ৰিজাল্ট দিয়ে। প্ৰথম ষ্টেজত আপোনালোকৰ স্কিল টেষ্ট হ'ব, মানে ষ্টেনোগ্ৰাফী টেষ্ট হ'ব। দ্বিতীয় ষ্টেজত ৰিটেন টেষ্ট আৰু 3 নম্বৰ ষ্টেজত ইণ্টাৰভিউ, মানে ভাইভা। আৰু এই 3টা হোৱাৰ পিছত আপোনালোকৰ ফাইনেল ৰিজাল্ট। ইয়াত কি হয়, ষ্টেনোগ্ৰাফী টেষ্টটোত আপোনাৰ 100 মাৰ্ক থাকে আৰু ভাইবাত আপোনাৰ
10 মার্ক থাকে অর্থাৎ এই 110 মার্কৰ ভিতৰত আপোনালোকৰ কাট অফ হ'ব কিন্তু রিটেন টেস্টৰ মাত্ৰ কাট অফ নহয় তাক ক্লিয়ার কৰিলে হ'ব পাস কৰিলে হৈ যাব হে গুৱাহাটী হাইকোর্টৰ দৰে অন্যবিলাক ডিপাৰ্টমেণ্ট সেক্রেটৰিয়েট আসাম ফৰেষ্ট আসাম পুলিচ হেলথ এইবিলাক ডিপাৰ্টমেণ্টৰ পৰা পোষ্ট ওলায় মুঠতে প্ৰতিটো গুৰুত্বপূৰ্ণ ডিপাৰ্টমেণ্ট অসম গভৰ্ণমেণ্টৰ প্ৰতিটো গুৰুত্বপূৰ্ণ ডিপাৰ্টমেণ্টত ষ্টেনোগ্ৰাফাৰৰ পোষ্ট ওলায় এতিয়া চেণ্ট্ৰেল গভৰ্ণমেণ্টত এছ এছ চিয়ে প্ৰতি বছৰে ৰিক্ৰুইটমেণ্ট ওলায় কেনেকৈ ওলায় এছ এছ চি ষ্টেনোগ্ৰাফাৰ বুলি এটা ৰিক্ৰুইটমেণ্ট ওলায় ঠিক একদৰে কিছুমান বেলেগ বেলেগ ডিপাৰ্টমেণ্ট চি আৰ পি এফ এ এছ আই ষ্টেনো বুলি আহে চি আৰ পি এফত এ এছ আই ষ্টেনো মানে এছিষ্টেণ্ট চাব ইনস্পেক্টৰ ষ্টেনো বুলি আহে এনেকৈ বহুকেইটা ডিপাৰ্টমেণ্টত ওলায় সুপ্ৰিম কোৰ্টত ওলায় গতিকে বহুত অপৰচুনিটিজ আছে এতিয়া কথাটো হৈছে আপোনালোকে কোনটো ষ্টেনোগ্ৰাফি পঢ়িব অসমীয়া পঢ়িবনে ইংৰাজী পঢ়িবনে হিন্দী ষ্টেনোগ্ৰাফি পঢ়িব অসমীয়া ষ্টেনোগ্ৰাফিৰ বা অসমীয়া ষ্টেনোগ্ৰাফাৰৰ স্ক'পটো এতিয়া কম বহুত কম পোষ্ট ওলায় ৰিচেণ্টলি ছেক্ৰেটৰিয়েটত দুটা পোষ্ট ওলাইছে গতিকে মানুহ কম সেই হিচাপত অসমীয়া ষ্টেনোগ্ৰাফাৰো কম কিন্তু তথাপিও অসমীয়া ষ্টেনোগ্ৰাফাৰৰ ৰিক্ৰুইটমেণ্ট বহুত কম আহে ছেক্ৰেটৰিয়েটে মাজে মাজে বিচাৰে কিন্তু ইংৰাজী ষ্টেনোগ্ৰাফাৰ আৰু হিন্দী ষ্টেনোগ্ৰাফাৰৰ স্ক'প বহুত বেছি আছে যিহেতু আমি অসমৰ কণ্টেক্সত বা অসমৰ প্ৰসংগত কথাটো পাতি আছোঁ আমাৰ বাবে ইংৰাজী ষ্টেনোগ্ৰাফাৰেই ভাল হ'ব বা আমি ইংৰাজী ষ্টেনোগ্ৰাফাৰেই পঢ়িম তাৰপিছতে যদি কোনোবাই হিন্দী ভাল বা চেণ্ট্ৰেল গভৰ্ণমেণ্টত চাকৰি কৰিব বিচাৰে তেতিয়াহ'লে হিন্দী ষ্টেনোগ্ৰাফাৰ পঢ়িব পাৰে হিন্দী ষ্টেনোগ্ৰাফি পঢ়িব পাৰে এতিয়া আমি কি লেংগুৱেজত পঢ়িম চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু ষ্টেট গভৰ্ণমেণ্টে আমাক কেনেকুৱা ধৰণৰ অপৰচুনিটিজবিলাক দিব আমি সেইটো জানিলোঁ ষ্টেনোগ্ৰাফি পঢ়িলে লাভ কি হ'ব বা আপুনি গ্ৰেজুৱেশ্যন কৰি যিটো নাপাব হায়াৰ ছেকেণ্ডাৰী কৰি জেনেৰেল হায়াৰ ছেকেণ্ডাৰী কৰি যিটো নাপাব সেইটো ষ্টেনোগ্ৰাফিত পাব কি পাব যে আপুনি যেতিয়া হায়াৰ ছেকেণ্ডাৰী কৰি বা গ্ৰেজুৱেশ্যন কৰি যেতিয়া এটা এক্সাম দিবলৈ যায় এটা কম্পিটিটিভ এক্সামিনেশ্যন এটা দিবলৈ যায় তেতিয়া তাত দেখা পাব এশটা যদি পোষ্ট ওলায় তাত 500,000 ল'ৰা ছোৱালী 500,000 কেণ্ডিডেট হ'ব বেছি হ'ব পাৰে বা কোনোবা ক্ষেত্ৰত কমো হ'ব পাৰে কিন্তু ষ্টেনোগ্ৰাফিৰ ক্ষেত্ৰত বা ষ্টেনোগ্ৰাফাৰ ভেকেঞ্চিৰ ক্ষেত্ৰত এইটো ভাল যে যদি এশটা পোষ্ট ওলায় তাত মেক্সিমাম হয়তো 5,000 বা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ক্ষেত্ৰত 10,000 এনেকুৱা ধৰণৰ কেণ্ডিডেট হ'ব পাৰে গতিকে ভেকেঞ্চি আৰু পোষ্ট ভেকেঞ্চি আৰু কেণ্ডিডেট এই দুয়োটাৰ ইমান বেছি পাৰ্থক্য তাৰতম্য নাথাকে মানে সাধাৰণ গ্ৰেজুৱেশ্যন কৰি বা হায়াৰ ছেকেণ্ডাৰী কৰি যিটো আমি কম্পিটিশ্যন এটা ফেচ কৰিবলগীয়া হয় সেইটো কম্পিটিশ্যন আছে যথেষ্ট কম্পিটিশ্যন আছে কিন্তু তথাপি তাৰ তুলনাত কম বুলি মই ভাবোঁ আৰু লগতে এটা ভাল পইচা আৰু ভাল চেলাৰী আপোনালোকে পাব পাৰে গ্ৰেড থ্ৰী ষ্টেনোগ্ৰাফাৰতে আপোনালোকে 7,400 বা কোনোবা ডিপাৰ্টমেণ্টত 8,700 টকাৰ গ্ৰেড পে পাব যিটো আপুনি জেনেৰেল গ্ৰেজুৱেশ্যনত নাপায় বা লোৱাৰ ডিভিজন ক্লাৰ্ক বা জুনিয়ৰ এছিষ্টেণ্ট বুলি কয় তাত আপোনাৰ নাপায় গতিকে এইটো ষ্টেনোগ্ৰাফীৰ এটা সুবিধা বা ষ্টেনোগ্ৰাফাৰবিলাকৰ এটা সুবিধা এতিয়া ক'ত পঢ়িব কোনখন চাৰ্টিফিকেটক বেছি গুৰুত্ব দিয়া হয় এন চি বি টি চাৰ্টিফিকেটখনক বেছিকৈ গুৰুত্ব দিয়া হয় আৰু এন চি বি টি চাৰ্টিফিকেটখন পাব আপুনি যিকোনো গভৰ্ণমেণ্ট আই টি আইত গভৰ্ণমেণ্ট আই টি বিলাক আই টি আইত আপোনালোকে ষ্টেনোগ্ৰাফি কৰ্চটো কৰক আপোনাৰ ওচৰৰ গভৰ্ণমেণ্ট আই টি আইখনত আপুনি কৰক তাত এন চি বি টি এডমিশ্যন লওক এন চি বি টি চাৰ্টিফিকেটখন আপুনি লওক এইখনক বেছি প্ৰিফাৰেঞ্চ দিয়া হয় যদিও গুৱাহাটী হাইকোৰ্টে যিবিলাক এক্সাম কণ্ডাক্ট কৰে তাত কোনখন চাৰ্টিফিকেট এইটো হয়তো বেছি নাচায় তথাপিও প্ৰিফাৰেঞ্চ নিশ্চয় দিব কিন্তু বাকী কিছুমান ডিপাৰ্টমেণ্টত প্ৰথম প্ৰায়ৰিটি এন চি বি টি চাৰ্টিফিকেটখনকে দিয়া হয় আৰু তাত কম পইচাত মাত্ৰ 1,000-1,500 টকাত আপুনি গোটেই কোৰ্চটো কমপ্লিট কৰিব পাৰে মাত্ৰ এডমিশ্যন ফিজ 1,000-1,500 টকা হ'ব পাৰে বাকী মান্থলি ফিজ আপুনি দিব নালাগে গোটেই কোৰ্চটো কমপ্লিট কৰিব পাৰিব ওৱান ইয়াৰ কোৰ্চ ষ্টেনোগ্ৰাফি এণ্ড ছেক্ৰেটেৰিয়েল এছিষ্টেণ্ট আৰু যদি আপোনালোকে কিবা কৰি আছে তাৰ লগত ষ্টেনোগ্ৰাফি শিকিব পাৰে তেতিয়াহ'লে প্ৰাইভেট ইনষ্টিটিউটে পঢ়িব লাগিব নিশ্চয় কিন্তু যদি আপোনালোকে পাৰে তেতিয়াহ'লে ৰেগুলাৰ কৰক গভৰ্ণমেণ্ট আই টি আইৰ পৰা কৰক এন চি বি টি চাৰ্টিফিকেটখন লওক এইখিনি আজিৰ ভিডিঅ'টোত এইখিনি ষ্টেনোগ্ৰাফিৰ ওপৰত ইনফৰ্মেশ্যন দিবলগীয়া আছিলে গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন বুলি মই ভাবোঁ যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব আনৰ লগত শ্বেয়াৰ কৰিব
আৰু এনেধৰণৰ এডুকেশ্যনেল ভিডিঅ'জবিলাক বা এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যনবিলাক পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থ'ব। ধন্যবাদ।